নবেনো বাৰু কি ভাবি অদিতিক উভতাই নিবলৈ আহিলে? এ আমাৰ পঠিয়াই দিয়াৰ ইচ্ছা নাছিল বুইছা, সিহঁতৰ ঘৰখনে জোৰকৈ ধৰাতহে পঠিয়াই দিলোঁ আৰু। কিমানবাৰ কওঁ যে কাম এটা কৰাৰ আগতে অলপ ভালদৰে ভাবি চিন্তি চাবি, সদায় তোৰ কাৰণে মই কিয় লাজ পাব লগা হয়? মোৰ ছোৱালীৰ জীৱনটো কি হ'ব সেয়া পৰামৰ্শ তই দিব নালাগে। এনেও তোৰ কথা মতে গ'লে আমাৰ ঘৰৰ সকলোৱে ঘৰৰ ভিতৰতে চিট জুৰি ল'ব লাগিব। চাওকচোন, গৈ পাই তাই খবৰ দিয়া কথা আছিল, এতিয়ালৈকে ফোন এটাও নাই। ইমান দিনৰ মূৰত উভতি গৈছে, তাকনো কি পৰিস্থিতি হৈছে এবাৰ জনাব নালাগে? এৰা, কথাটো মই ভাবিছোঁ। কিহে জগতদা, আজিকালি দেখোন আপুনি মোতকৈ আগতে আহি পাইহি। হয়, আজি অলপ সোনকালে আহিলোঁ। আজি এনে আজি তিনি চাৰিদিনমান ধৰি পেলাই আপুনি সোনকালে আহি আছে, কেছটো কি? মানে মানে আৰু কি, আপুনি সোনকালে আহি অফিচৰ তলাও খোলে। হয়, ছাৰে মোক সেইখিনি দায়িত্ব দিছে। দায়িত্বই দিছেনে নে প্ৰমোশ্যন হোৱা কিবা ইংগিত দি আছে? আহা, আপোনালোকৰ নিচিনা মানুহ থাকোঁতে আমাৰ নিচিনা মানুহক প্ৰমোশ্যন হোৱাত সুবিধা দিব জানো? আৰু যদি কিবা কাৰণত প্ৰমোশ্যন হয়ো, এই দৰমহাৰ আধা টকা আপোনাকে দিম যাওক, নে কি কয়? হে, তই আজিও অফিচ নগলি? নাই, নগলো। পিছে কিয় বা নগলি কথাটো জানিব পাৰিম নেকি? এনেই মন ভাল নহয়। কি কাৰণে? আৰে তই বাৰু মানুহটো প্ৰেক্টিকেল কিয় নহ'লি? অদিতিয়ে তোক ইমান ডাঙৰ এটা ঠগন দিয়াৰ পাছতো তই একেটা কথাতে কিয় লাগি আছ? হেৰৌ, তাই বেলেগৰ ছোৱালী, অদিতিটো তোৰ কোনো ৰিলেটিভ নহয়। তেওঁলোক প্ৰেক্টিকেল মানুহ, তেওঁলোকে নিজৰ জীৱনৰ কথা ভাবি নিজৰ জেগাত গুচি গ'ল, তই নিজকে কিয় হেক কৰি আছ? অ' পাই, সময় থাকোঁতে ওলাই আহ, এনেকৈ থাকিলে তোৰ চাকৰি যোৱাটো খাটাং। গ'লে যাওক। আৰে তই কেনেকুৱা মানুহ বাৰু? এই দিগন্ত, এইটো মানে তুমি এনেকৈ মুড অফ কৰি অদিতিৰ লগত কথা নাপাতিবা, অকণমান হাঁহি মাতি পাতিবা, তাই ভাল পাব। অদিতিক মাতি আনি কথাবিলাক তুমিয়ে ভালকৈ বুজাই দিবা, তাই যাতে ভৱিষ্যতে থানাত কেছ দিয়াৰ কথাটো আৰু ৰাজৰ কথাবিলাক কাৰো আগত নকয়। অদিতি ঘৰলৈ অহা কিছু সময় হ'ল, এতিয়া তুমি মাথা নিদিলে বৰ বেয়া কথা হ'ব। মা কোৱা, তোলে ইমান ফোন কৰি আছো, নীৰৱে কোৱা নাইনে? কৈছে, তথাপিও তই মোলৈ ফোন এটা কৰা নাই। তোৰ মাতটো নুশুনি মোৰ কিমান চিন্তা হৈ আছে তই জাননে? কিয়, চিন্তা কৰিব লগা কি হৈছে? তোমালোকেতো মোক কোনো বেয়া ঠাইলৈ পঠিওৱা নাই, এইখনতো মোৰ নিজৰে ঘৰ, ইয়াতেনো মোৰ কি বেয়া হ'ব, সকলোবোৰ মোৰ নিজৰে মানুহ। তোৰ তাৰমানে এতিয়াও খংকমা নাই? হ'ব দে, সময় সুবিধা মিলাই মোলৈ ফোন এটা কৰিবি। কেৱল এটা কথা কচোন, ঘৰখনৰ আন মানুহবোৰে তোৰ লগত ভালকৈ মাত বোল কৰিছেনে? এইটো প্ৰশ্নৰ উত্তৰ মই তোমাক এতিয়াই দিব নোৱাৰোঁ। এই ঘৰখনৰ মানুহৰ অনেক ৰূপ, খন্তেকতে ৰূপ সলনি হয়। হ'ব দে, ভালকৈ থাকিবি আই। ৰাজ ফুকনৰ লগত কাজিয়া লগাটো বৰ ভাল নহ'ল নেকি? আজি মই যি কৰিছোঁ সেয়া মই মোৰ ইচ্ছাতে কৰিছোঁ। ৰাজ ফুকনৰ লগত সম্পৰ্ক বেয়া হ'লেও অভিনৱ ফুকনে মোক একো কৰিব নোৱাৰে। এনেও অভিনৱ ফুকনে মোক সিমানো ভাল নাপায়, কাৰণ তেখেতেও ভালকৈ জানে যে ৰাজ ফুকনে যিটো সমষ্টিৰ পৰা টিকটৰ কাৰণে লাগি আছে, সেই একে কলিয়াবৰ সমষ্টিৰ পৰা ময়ো টিকটৰ বাবে লাগি আছোঁ। টিকট দিলে এজনকহে দিব পাৰিব। মই ভাবোঁ সেইটো এটা অসমৰ ভাল সমষ্টি, গতিকে দলেই তাৰ পৰা এজন যোগ্য প্ৰাৰ্থীক টিকট প্ৰদান কৰিব লাগে, আৰু সেইজন হ'লোঁ মই। আজি দলৰ সকলোৱে দেখি গৈছে যে কাৰ কিমান যোগ্যতা আছে। আজিৰ এই কাজিয়াখন মই মোৰ ইচ্ছামতে কৰিছোঁ, দলৰ সকলোৱে বুজক যে কাৰ কিমান যোগ্যতা আছে, আৰু কিছুদিন পিছতেই দলে টিকট ঘোষণা কৰিব। গতিকে কোন সমষ্টিৰ বাবে কোন প্ৰাৰ্থী উপযুক্ত সেয়া দলেও বিবেচনা কৰক। বুজি পাইছোঁ।
অদিতি, তুমি এনেকৈ কিয় আছা? এতিয়া তুমি এনেকৈ থকাৰ কি প্ৰয়োজন? চোৱা, মই তোমাক কৈছোঁৱে, এতিয়া আৰু এইখন ঘৰত তুমি এনেকৈ থাকিব নালাগে। তুমি নিৰ্ভয়ে থাকা। যদি কিবা প্ৰব্লেম হৈছে তুমি মোক কোৱা। আজি দাদাৰ ঘটনাটোৰ কাৰণে ঘৰখনৰ সকলোৰে মনবোৰ বেয়া লাগি আছে। সেয়া তুমি ঘৰলৈ অহাৰ কাৰণে নহয়। অদিতি, মানসীবা, তোমাক দেউতাই এবাৰ মাতিছিলে। দেউতাই? অঁ, যোৱা। দেউতাই তোমাক কিয় মাতিছে মই জানো। মই কোৱা কথাবিলাকে হয়তো দেউতাই তোমাৰ আগত ক'ব। দেউতাই কি ক'ব বিচাৰিছে তুমি শুনি লোৱা। আৰু যদি মোৰ কিবা ক'ব লগা থাকে ক'ম নে নক'ম? নিশ্চয় ক'বা। ঠিক আছে। দেউতা মোক মাতিছিলে। কওক। নাই, এনেই কথাকেইটামান পাতিম বুলি ভাবিছিলোঁ। তুমি আকৌ ঘৰলৈ ঘূৰি অহাৰ যি সিদ্ধান্ত ল'লা, ভাল সিদ্ধান্ত ল'লা। মোৰ ভাল লাগিছে। মই এটা কথা জনাই নাছিলোঁ। ৰাজে যি অন্যায় কৰিছিল, সেই ছোৱালীজনী যে তুমি আছিলা সেইটো মই জনা নাছিলোঁ। সেইবাবেই হয়তো তোমাক কিবা কথা শুনাইছিলোঁ। এতিয়াও তুমি সেইবোৰ ধৰি নাথাকিবা। ৰাজেও মোক কথাবোৰ কোৱা নাছিল, বা তুমিও কোৱা নাছিলা। মই আগতে জনা হ'লে কথাবোৰ ইমান ডাঙৰ নহ'লহেঁতেন। মই জানো দেউতা, তেতিয়া অন্তত মোৰ মা দেউতাই সকলোৰে আগত আঁঠু ল'ব লগা নহ'ল হয়। কিন্তু মই এটা কথাহে বুজি নাপালোঁ, আপুনি মোক কি ধৰি থাকিবলৈ মানা কৰিছে? আপুনি এইটো বুজাবলৈ চেষ্টা কৰিছে নেকি যে আন কোনোবাই কৰিলে এইটো অন্যায় হয়, কিন্তু যিহেতু ৰাজদাই কৰিছে গতিকে সেয়া অন্যায় নহয়? আপোনালোকে এইদৰে নাভাবিব যে আপোনালোকৰ প্ৰস্তাৱ পাই মই একেবাৰে ক'ব নোৱাৰা হৈ গৈছোঁ। মই কেৱল মোৰ মা দেউতাৰ সুখ শান্তিৰ কাৰণেহে এইখন ঘৰলৈ উভতি আহিছোঁ। নীৰৱ, মই অদিতিক যিখিনি বুজাব লাগে বুজাই কৈছোঁ। লাহে লাহে সকলো ঠিক হ'ব। কিন্তু দুদিনমানৰ পৰা মই তোমাক কথা এটা কম বুলি ভাবি আছোঁ। কথাটো মইহে ভাবিছোঁ। কিবা কাৰণত তুমি কথাটো ভাল নাপাবও পাৰা। কি কথা মানসীবা, কওক, মই বেয়া নাপাওঁ। এই কৃপালক তোমাৰ কেনেকুৱা লাগে? ভালেই, কিন্তু কিয় সুধিলে? মোৰ কিবা তাক ভাল নালাগে। ই ঘৰখনৰ প্ৰতিটো কথাতে সোমোৱাটো মোৰ ভাল লগা নাই। অদিতিৰ ভাল বেয়া প্ৰতিটো কথা ৰাজে কৃপালক কোৱাটো জানো উচিত। কৃপাল আৰু ৰাজে এইবোৰ কথা পাতি থকা মই শুনিছোঁ। হয় নেকি? হ'লেও ৰাজে কৃপালৰ কথা কৈ ঘৰখনৰ প্ৰতিটো দোষ অদিতিৰ ওপৰত জাপি দিব নালাগে। গতিকে তুমি অকণমান সতৰ্ক হ'বা। বাহিৰৰ মানুহক ঘৰখনত এনেকৈ প্ৰশ্ৰয় দিলে ঘৰখনৰ অশান্তি কেতিয়াও নকমে। তুমি ঠিকেই কৈছা মানসীবা, কিন্তু এইবোৰ কথা তুমি মোকেই যি ক'লা, আন কাকো নক'বা। নহ'লে ঘৰখনৰ মানুহে তোমাকে দুখিব। ৰাজদাৰ এইবোৰ কথা আপুনি কেতিয়া গম পালে দেউতা? আজি দুদিনমান আগতে।
তেখেতে নিজেই ক'লে নে আন কাৰোবাৰ পৰা গম পালে? আচলতে তুমি কেছ দিবলৈ যোৱাৰ পিছত থানাৰ পৰা মোক ফোন কৰি জনাইছিল। তাৰপিছত মই ৰাজক মাতি আনি কথাটো সুধিছোঁ। এইবোৰ কথা আপুনি ময়ূৰী বৌক জনাইছেনে? কোনবোৰ কথা? যে ৰাজ ফুকন এজন? নাই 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 নাই, সেইবোৰ কোৱা নাই। কিয়? মোৰ লগত হোৱা ঘটনাটোৰ বিষয়ে যেতিয়া আপোনালোকে গম পাইছিলে তেতিয়াতো আপোনালোকে অশান্তিত থাকিবই পৰা নাছিলে। মোৰ মা দেউতাক ফোন কৰি মতাই আনিছিল, মই মিছা কথা কৈ বিয়া হোৱা বুলি নানান অভিযোগ দিছিল। মোৰ মা দেউতাই আপোনালোক সকলোৰে আগত আঁঠু ল'বলৈ বাধ্য হৈছিল। এতিয়া সেই একেখিনি অভিযোগেই যদি মই আপোনাক দিওঁ যে ৰাজ ফুকন ডাঙৰীয়াই ময়ূৰী বৌক মিছা কথা কৈ বিয়া কৰাই আনিছে, যে বিয়াৰ আগতে তেখেতে এজনী ছোৱালীৰ জীৱন ধ্বংস কৰি থৈছিল আৰু সেই ছোৱালীজনীয়ে মই। কতা, আপোনালোকে মোৰ মা দেউতাৰ লগত কৰা অপমানখিনিৰ দৰে নিজেইতো কাৰো আগত ক্ষমা খুজি ফুৰা নাই? নে ৰাজ ফুকন আপোনাৰ দৰে ডাঙৰ মানুহৰ সন্তান কাৰণে তেখেতে কৰা অপৰাধ অপৰাধেই নহয়? তেওঁ কোনো অন্যায় কৰিব নোৱাৰে, কিন্তু মই এখন সাধাৰণ ঘৰৰ ছোৱালীৰ কাৰণে সকলো অন্যায় সহ্য কৰি যাব লাগিব। দেউতা, মই ভাবোঁ মান সন্মান সকলোৰে একে, সেইখিনিত কোনেও কেতিয়াও আঘাত হানিব নালাগে। মই মোৰ সংসাৰৰ আশা কেতিয়াবাতেই বাদ দিলোঁ, গতিকে এইখন ঘৰলৈ উভতি অহাৰ কাৰণে আপোনালোকে এইদৰে নাভাবিব যে আপোনালোকৰ প্ৰস্তাৱ পাই মই একেবাৰে ক'ব নোৱাৰা হৈ গৈছোঁ। মই কেৱল মোৰ মা দেউতাৰ সুখ শান্তিৰ কাৰণেহে এইখন ঘৰলৈ উভতি আহিছোঁ, আৰু মোক উভতাই অনাৰ কাৰণে আপোনালোকে এখেতক পঠিওৱা কথাটো মোৰ একেবাৰে ভাল লগা নাই। এখেতে মোৰ জীৱনত কেতিয়াও জগৰ লগোৱা নাই, এখেতক মই বেয়া পাব লগাই নাই, এখেতটো সঁচাকৈ দেৱতুল্য মানুহ। মোৰ ঘটনাটো গম পোৱাৰ পাছতো এখেতে কেতিয়াও মোক ঘৃণাৰ চকুৰে চোৱা নাছিল। সেই কথা মই জানো। মোৰ সমস্যা এই ঘৰখনৰ আন মানুহক লৈ। দেউতা, আপুনি এই ঘৰখনৰ মুৰব্বী, আপোনাৰ আৰু মোৰ দেউতাৰ মাজত মই কোনো পাৰ্থক্য নেদেখোঁ, দুইজনে মোৰ দেউতা। মোৰ ঘটনাটো গম পোৱাৰ পাছত আপোনালোকে মোৰ লগত যি ব্যৱহাৰ কৰিছিল ঠিক সেইদৰে ৰাজদাৰ কথাটো শুনাৰ পাছত মোৰ মা দেউতাক ইয়ালৈ মাতি আনি ৰাজদাৰ দ্বাৰা ক্ষমা খোজাব লাগিছিল। কিন্তু নকৰিলোঁ, কাৰণ ময়ো জানো ৰাজদাৰ নামটো কেতিয়া আৰু ক'ত উচ্চাৰণ কৰিব লাগে। মোৰ ঘটনাটো গম পোৱাৰ পাছত আপোনালোকে মোৰ লগত যি ব্যৱহাৰ কৰিছিল ঠিক সেইদৰে ৰাজদাৰ কথাটো শুনাৰ পাছত মোৰ মা দেউতাক ইয়ালৈ মাতি আনি ৰাজদাৰ দ্বাৰা ক্ষমা খোজাব লাগিছিল। তেতিয়া অন্তত মই অলপ ক'ৰবাত শান্তি পালোহেঁতেন। ৰাজক যি ক'বলগীয়া আছে কৈছোৱেই, এতিয়া আৰু সেইবোৰ ধৰি নাথাকিবা অদিতি। মা, ৰাজদাই মোৰ জীৱনত এটা ডাঙৰ কষ্ট দিছে, ইমান সহজে কেনেকৈ পাহৰি যাম? সেয়াতো অসম্ভৱ, সেইবোৰ কথা মই কেতিয়াও পাহৰিব নোৱাৰোঁ। কিন্তু এইবিলাক ধৰি থাকিলে ঘৰখন জানো ঘৰ হৈ থাকিব। মই বুজিছোঁ মা, আজি আপুনি ৰাজদাৰ জীৱনৰ কথা ভাবিয়েই এষাৰ কথা কৈছে, আপোনাৰ ৰাজদাৰ প্ৰতি চিন্তা বেছি। ইয়াক স্বাৰ্থপৰতা বুলি নকওঁ, এয়া আচলতে আপোনাৰ মমতা, এগৰাকী মাতৃৰ পুত্ৰ স্নেহ। ঠিকেই কৈছা, এতিয়া আপুনি নিশ্চয় বুজিছে মা, মোৰ মায়েও নিজৰ কন্যাৰ ভৱিষ্যতৰ কাৰণেই সেইবোৰ কাম কৰিছিলে। কিন্তু তেতিয়া আপোনালোকে মোৰ মা দেউতাৰ কথা এবাৰো ভাবি নাচালে, কেৱল নিন্দাহে কৰিলে। আপোনালোকৰনো কি, ছোৱালীজনীক বিয়া দিলে যেতিয়া সকলো ফালৰ পৰা আজৰি, এতিয়া সৰুজনী ছোৱালীকো ভাল টকা থকা ল'ৰা এটা চাই বিয়া দি দিয়ক, গোটেই জীৱনটো ভৰিৰ ওপৰত ভৰি তুলি খাই থাকিব পাৰিব।
নাপায় বৰুৱা। মানুহক এনেকে বিপদৰ মাজলৈ ঠেলি দিব নাপায়। আপুনি মোৰ নাকটো গুৰিতে কাটি। এতিয়া কওক মা, দেউতা, মই আপোনালোকৰ আদৰ্শ কিনি লওঁ নে মোৰ মা দেউতাৰ আদৰ্শ কিনি লওঁ? মা দেউতা, আজি কথাবোৰ ওলাইছে বাবেই কওঁ, মানুহবোৰৰ মানসিকতা দেখি মই আচৰিত হৈছোঁ। বাৰে বাৰে মোৰ অপমান কৰা হৈছিল। মোৰ এনেকুৱা লাগিছিল যেন মোৰ নিজৰ ইচ্ছাতে ঘটনাটো ঘটিছিল। কিন্তু এই ঘৰখনৰ কোনো এজন মানুহে মোক এবাৰো নুসুধিলে যে কোনে মোৰ লগত এনেকুৱা কৰিলে। ইচ্ছা কৰা হলে আপোনালোকে মোৰ মা দেউতাৰ অপমান কৰা মুহূৰ্ততেই মই ৰাজদাৰ নামটো উচ্চাৰণ কৰিব পাৰিলোহেঁতেন। কিন্তু নকৰিলোঁ, কাৰণ ময়ো জানো ৰাজদাৰ নামটো কেতিয়া আৰু ক'ত উচ্চাৰণ কৰিব লাগে। অদিতি, মই তোমাক হাতযোৰ কৰিছোঁ, এইবোৰ কথা এতিয়া তুমি বাদ দিয়া। ঘৰখনৰ ভিতৰত এইবোৰ হৈ থাকিলে শত্ৰুৱেহে আশয় পাব। তুমি কথাবিলাক নীৰৱক নক'বা। ৰাজৰ হৈ আমিয়েই তোমাক ক্ষমা খুজিছোঁ। ঘৰখনৰ কথা ভাবা, তোমাৰ আৰু একো অন্যায় হ'বলৈ নিদিওঁ। মই তোমাক কথা দিছোঁ, ঘৰখনৰ কথাবিলাক বাহিৰত ওলালে আমাৰহে ক্ষতি হ'ব। নিজৰ ঘৰখন নিজেই কিয় নষ্ট কৰা? ঘৰখন সুন্দৰকৈ সজাই তোলা। আমি যেতিয়া কথাবিলাক পাহৰিব পাৰিছোঁ, তুমিও পাৰিবা। আহি